বিজেপিত আরম্ভ ব্যর্থ নেতার পাক্ষিকতার কুচকাওয়াজ জোরহাটত বিজেপি নির্বাচনী বিপর্যয়ের পিছতে ভারতীয় যুব মোর্চার রাজ্যিক সভাপতির পদ গল সিদ্ধাঙ্কু অঙ্কুর বৰুৱাৰ পিছত আৰু কাৰ কথা যাব পাখি কি হব ন বিজেপি ৰাণাৰ দহা লোকসভা নিৰ্বাচনত জোৰহাট বিধানসভা সমষ্টিত বিজেপিয়ে লাভ কৰিছিল 48567টা ভোট কিন্তু কংগ্ৰেছৰ গৌৰৱ গগৈয়ে লাভ কৰিছিল 60997টা ভোট সেই জোৰহাটতেই ঘৰ ভাৰতীয় যুৱ মোৰ্চাৰ পৰা অপসাৰিত ৰাজ্যিক সভাপতি সিদ্ধাঙ্কু অঙ্কুৰ বৰুৱাৰ অকল কিয়াই নহয় সিদ্ধাঙ্কু অঙ্কুৰ বৰুৱাৰ বুথতে বিজেপিতকৈ অধিক ভোট লাভ কৰে কংগ্ৰেছে সিদ্ধাঙ্কু অঙ্কুৰ বৰুৱাৰ 10 নম্বৰ ওয়াৰ্ডৰ 51 নম্বৰ বুথত বিজেপিয়ে পায় 79টা ভোট তাৰ বিপৰীতে কংগ্ৰেছৰ গৌৰৱ গগৈয়ে পায় 150টা ভোট আনহাতে 52 নম্বৰ বুথত কংগ্ৰেছে পায় 241টা ভোট আৰু বিজেপিয়ে পায় 195টা ভোট সেই বিশ্লেষণ প্ৰকাশ পোৱাৰ পিছতে বিজেপি যুৱ মোৰ্চাৰ তদানীন্তন ৰাজ্যিক সভাপতি সিদ্ধাঙ্কু অঙ্কুৰ বৰুৱাৰ বিৰুদ্ধে উঠিছিল সমালোচনাৰ ঢৌ একে সমালোচনা উঠিছে বিজেপিৰ নৱনিযুক্ত ৰাজ্যিক উপসভাপতি ৰাণা গোস্বামীৰ ক্ষেত্ৰটো নিৰ্বাচনৰ কেইদিনমান আগত কংগ্ৰেছ এৰি ৰাণা গোস্বামীক যোগদান কৰোৱা হৈছিল বিজেপি দলত নকলে হয় যে গৌৰৱ গগৈক পৰাস্ত কৰাৰ বাবে ৰাণা গোস্বামীক বিজেপিলৈ অনা হৈছিল কিন্তু ৰাণা গোস্বামীৰ বুথতে বিজেপিয়ে কংগ্ৰেছতকৈ কম ভোট লাভ কৰে ৰাণা গোস্বামীৰ সিনামৰা গাঁও পঞ্চায়তৰ 54 নম্বৰ বুথত কংগ্ৰেছে পায় 507টা ভোট তাৰ বিপৰীতে বিজেপিয়ে পায় 467টা ভোট বাকি বাদেই ৰাণা গোস্বামীৰ নিজা ভোটখিনিকো বিজেপিলৈ আনিব নোৱাৰিলে পিছে এতিয়ালৈকে ৰাণা গোস্বামীৰ বিৰুদ্ধে একো ব্যৱস্থা লবলৈ সাহস কৰিব পৰা নাই বিজেপিয়ে বিজেপিত থকা কোন শুভাকাংক্ষীয়ে ৰাণা গোস্বামীৰ বিৰুদ্ধে ব্যৱস্থা লবলৈ দিয়া নাই দলীয় নেতৃত্বক এনে বহু প্ৰশ্নই জুমুৰি দি ধৰিছে বিজেপিৰ নিস্বাৰ্থ কৰ্মী সমৰ্থকসকলক ব্যুৰ' ৰিপৰ্ট News 18 Assam North East BJP আরম্ভ ব্যর্থ নেতার পাক্ষিকতার কুচকাওয়াজ জোরহাটত বিজেপি নির্বাচনী বিপর্যয়ের পিছতে ভারতীয় যুব মোর্চার রাজ্যিক সভাপতির পদ গল সিদ্ধাঙ্কু অঙ্কুৰ বৰুৱাৰ পিছত আৰু কাৰ কথা যাব পাখি কি হব ন বিজেপি ৰাণাৰ দহা লোকসভা নিৰ্বাচনত জোৰহাট বিধানসভা সমষ্টিত বিজেপিয়ে লাভ কৰিছিল 48567টা ভোট কিন্তু কংগ্ৰেছৰ গৌৰৱ গগৈয়ে লাভ কৰিছিল 60997টা ভোট সেই জোৰহাটতেই ঘৰ ভাৰতীয় যুৱ মোৰ্চাৰ পৰা অপসাৰিত ৰাজ্যিক সভাপতি সিদ্ধাঙ্কু অঙ্কুৰ বৰুৱাৰ অকল কিয়াই নহয় সিদ্ধাঙ্কু অঙ্কুৰ বৰুৱাৰ বুথতে বিজেপিতকৈ অধিক ভোট লাভ কৰে কংগ্ৰেছে সিদ্ধাঙ্কু অঙ্কুৰ বৰুৱাৰ 10 নম্বৰ ওয়াৰ্ডৰ 51 নম্বৰ বুথত বিজেপিয়ে পায় 79টা ভোট তাৰ বিপৰীতে কংগ্ৰেছৰ গৌৰৱ গগৈয়ে পায় 150টা ভোট আনহাতে 52 নম্বৰ বুথত কংগ্ৰেছে পায় 241টা ভোট আৰু বিজেপিয়ে পায় 195টা ভোট সেই বিশ্লেষণ প্ৰকাশ পোৱাৰ পিছতে বিজেপি যুৱ মোৰ্চাৰ তদানীন্তন ৰাজ্যিক সভাপতি সিদ্ধাঙ্কু অঙ্কুৰ বৰুৱাৰ বিৰুদ্ধে উঠিছিল সমালোচনাৰ ঢৌ একে সমালোচনা উঠিছে বিজেপিৰ নৱনিযুক্ত ৰাজ্যিক উপসভাপতি ৰাণা গোস্বামীৰ ক্ষেত্ৰটো নিৰ্বাচনৰ কেইদিনমান আগত কংগ্ৰেছ এৰি ৰাণা গোস্বামীক যোগদান কৰোৱা হৈছিল বিজেপি দলত নকলে হয় যে গৌৰৱ গগৈক পৰাস্ত কৰাৰ বাবে ৰাণা গোস্বামীক বিজেপিলৈ অনা হৈছিল কিন্তু ৰাণা গোস্বামীৰ বুথতে বিজেপিয়ে কংগ্ৰেছতকৈ কম ভোট লাভ কৰে ৰাণা গোস্বামীৰ সিনামৰা গাঁও পঞ্চায়তৰ 54 নম্বৰ বুথত কংগ্ৰেছে পায় 507টা ভোট তাৰ বিপৰীতে বিজেপিয়ে পায় 467টা ভোট বাকি বাদেই ৰাণা গোস্বামীৰ নিজা ভোটখিনিকো বিজেপিলৈ আনিব নোৱাৰিলে পিছে এতিয়ালৈকে ৰাণা গোস্বামীৰ বিৰুদ্ধে একো ব্যৱস্থা লবলৈ সাহস কৰিব পৰা নাই বিজেপিয়ে বিজেপিত থকা কোন শুভাকাংক্ষীয়ে ৰাণা গোস্বামীৰ বিৰুদ্ধে ব্যৱস্থা লবলৈ দিয়া নাই দলীয় নেতৃত্বক এনে বহু প্ৰশ্নই জুমুৰি দি ধৰিছে বিজেপিৰ নিস্বাৰ্থ কৰ্মী সমৰ্থকসকলক ব্যুৰ' ৰিপৰ্ট News 18 Assam North East